নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আপুনি যদি আসাম পুলিচৰ এ বি ইউ বি বা আসাম পুলিচৰ এছ আইৰ বাবে আপুনি তৈয়াৰী কৰি আছে তেনেহ'লে এই ভিডিঅ'টি আপুনি শেষলৈ চাই থাকক কাৰণ এই ভিডিঅ'টোত মই যিবোৰ প্ৰশ্ন লৈছোঁ গোটেইকেইটা প্ৰশ্ন আছাম পুলিচৰ এ বি ইউ বি বা এছ আই বা অসমত হ'বলগীয়া যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' বন্ধু বান্ধৱীসকল আপোনাৰ লগত মই বেছি কথা নাপাতোঁ চিধা প্ৰশ্নলৈ আগবাঢ়িম কিন্তু ইয়াৰ আগতে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব বেলাইকনো দবাব আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেশ্চয় লাইক কৰিব বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমাৰ ফেচবুক ইনষ্টাগ্ৰাম আৰু টেলিগ্ৰামৰ লিংক আছে আপুনি যদি বিচাৰে তেনেহ'লে আমাক তাত ফ'ল' কৰিব পাৰে আমি তাত আপোনালোকক প্ৰিমিয়াম কণ্টেণ্ট প্ৰভাইড কৰোঁ প্ৰিমিয়াম পি ডি এফ প্ৰভাইড কৰোঁ যিবোৰ আমি ভিডিঅ'ত নিদিওঁ চ' আপুনি বিশেষকৈ আমাৰ লগত টেলিগ্ৰামত জইন নিশ্চয় হ'ব তো আপোনাৰ লগত আমি বেছি সময় নষ্ট নকৰোঁ চবলৈকে আমি প্ৰশ্নটোলৈ আগবঢ়াম প্ৰশ্ন কি আছে যে প্ৰথম প্ৰশ্ন ইন হুইচিয়ৰ আছামিছ মেগাজিন জোনাকী ৱাজ ফাৰ্ষ্ট পাব্লিছ অৰ্থাৎ কোন বছৰত অসমীয়া আলোচনীত জোনাকী প্ৰকাশ পাইছিল বন্ধু বান্ধৱীসকল প্ৰশ্নৰ শুদ্ধ উত্তৰটো আপুনি আমাক কমেণ্টত জনাব আপোনাৰ কমেণ্টে আমাক বহুত বেছি উৎসাহিত কৰে আপোনালোকৰ কাৰণে ভাল আৰু মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ'সমূহ আগবঢ়োৱাত বন্ধু বান্ধৱীসকল যদি আপোনাৰ কমেণ্টটো শুদ্ধ উত্তৰ হয় এই প্ৰশ্নৰ তেনেহ'লে অহা ভিডিঅ'টোত হয়তো আপোনাৰ নাম মই ল'ব পাৰোঁ ছ' বন্ধু বান্ধৱীসকল আপোনাৰ লগত মই বেছি কথা নকওঁ আপুনি এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আমাক কমেণ্টত জনাওক তবলৈকে আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত কি আছে হু ইজ অলচ' নৌন এজ বিহোগী কবি অৰ্থাৎ বিহোগী কবি বুলি কাক জনা যায় ছ' এই প্ৰশ্নটোৰ কাৰেক্ট আনচাৰটো হৈছে প্ৰায় মই সকলোৱে জানো অপশ্যন নম্বৰ চি ৰঘুনাথ চৌধুৰী ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলিও জনা যায় আৰু তেওঁক ৰোমাণ্টিক যুগৰ কবি বুলিও জনা যায় আপুনি মনত ৰাখিব ৰোমান্তিক যুগৰ কবি ৰঘুনাথ চৌধুৰী আৰু ৰঘুনাথ চৌধুৰীৰ জন্ম কিমান চনত হৈছিল এইটিন চেভেণ্টি নাইন চনত আপুনি মনত ৰাখিব বিহগী কবি ৰঘুনাথ চৌধুৰীৰ জন্ম হৈছিল এইটিন চেভেণ্টি নাইন চনত আৰু এই বিহগী নামটো ৰঘুনাথ চৌধুৰীক কোনে দিছিল আপুনি এইটো মনত ৰাখিব হলীৰাম ডেকাই হলীৰাম ডেকাই ৰঘুনাথ চৌধুৰীক বিহগী বুলি আখ্যা দিছিল চব লগা আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত কি আছে যে প্ৰশ্ন নাম্বাৰ তিনি দ্য ফাৰ্ষ্ট আছেমিছ ৰোমাণ্টিক পয়েম বন কুঁৱৰী ৱাজ ৰিটাৰ্ণ অৰ্থাৎ বন কুঁৱৰী প্ৰথম অসমীয়া কবিতা কোনে লিখিছিল ছ' এই প্ৰশ্নটোৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন নম্বৰ বি চন্দ্ৰ কুমাৰ আগৰৱালা চন্দ্ৰ কুমাৰ আগৰৱালাই প্ৰথম অসমীয়া কবিতা বন কুঁৱৰী লিখিছিল বন্ধু বান্ধৱী কল বন কুঁৱৰী হৈছে প্ৰথম অসমীয়া ৰোমাণ্টিক কবিতা আৰু জি চন্দ্ৰকুমাৰ আগৰৱালাই লিখিছিল চ' বোলো আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত আছে প্ৰশ্ন নম্বৰ চাৰি হু ৱাজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অৱ দ্য অসমীয়া ভাষা উন্নতি সাধনী সভা অৰ্থাৎ অসমীয়া ভাষা উন্নতি সাধনী সভাৰ প্ৰথম সম্পাদক কোন আছিল আপুনি লক্ষ্য কৰিব সম্পাদক আছে চ' এই প্ৰশ্নটোৰ কাৰেক্ট আঞ্চাৰটো হৈছে অপশ্যন নাম্বাৰ বি শিৱৰাম শৰ্মা বৰদলৈ অৰ্থাৎ শিৱৰাম শৰ্মা বৰদলৈ হৈছে অসমীয়া ভাষা উন্নতি সাধনী সভাৰ প্ৰথম সম্পাদক বন্ধু বান্ধৱীসকল প্ৰশ্নটো এনেকুৱা আহিব পাৰে যে অ ভা ঊা যাৰ ফুল ফৰ্ম হৈছে অসমীয়া উন্নতি সাধনী সভা আৰু ইয়াৰ শ্বৰ্ট ফৰ্ম হৈছে অ ভা ঊা এনেকুৱা আহিব পাৰে যে অ ভা ঊা সবাৰ প্ৰথম সম্পাদক কোন আছিল তেতিয়া আপুনি চেম উত্তৰ দিব শিৱৰাম শৰ্মা বৰদলৈ চ' বোলোকে আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো আছে প্ৰশ্ন নম্বৰ পাঁচ দ্য ফাৰ্ষ্ট মডাৰ্ণ এছামিছ থিয়েটাৰ হল বন থিয়েটাৰ এষ্টাব্লিছ এট তেজপুৰ ইন দ্য ইয়াৰ অৰ্থাৎ প্ৰথম অসমীয়া আধুনিক থিয়েটাৰ বন থিয়েটাৰ যি তেজপুৰত কেতিয়া স্থাপন কৰা হৈছিল অৰ্থাৎ কোন চনত স্থাপন কৰা হৈছিল প্ৰশ্নটোৰ লগত ৰিলেটেড আৰু এটা প্ৰশ্ন আপুনি জানি থ'ব যে প্ৰথম অসমীয়া আধুনিক থিয়েটাৰৰ নাম কি বন থিয়েটাৰ আপুনি মনত ৰাখিব চ' এই প্ৰশ্নটো শুদ্ধ হৈছে যে বন থিয়েটাৰ তেজপুৰত কেতিয়া স্থাপন কৰা হৈছিল আৰু এই প্ৰশ্নটোৰ শুদ্ধটোত হৈছে অপশ্যন নম্বৰ চি নাইনটিন জিৰ' ছিক্স ঊনৈছশ ছয় চনত বন থিয়েটাৰ তেজপুৰত স্থাপন কৰা হৈছিল চ' বোলো লগা আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো আছে প্ৰশ্ন নম্বৰ ছয় হুইচ আছামিছ ৰাইটাৰ ইজ অলছো নৌন এজ বকুল বনৰ কবি কোনজন অসমীয়া লেখকক বকুল বনৰ কবি বুলিও কোৱা হয় ছ' এই প্ৰশ্নটোৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন নাম্বাৰ ডি আনন্দ চন্দ্ৰ বৰুৱা আনন্দ চন্দ্ৰ বৰুৱাক বকুল বনৰ কবি বুলিও কোৱা হয় আপুনি মনত ৰাখিব চ' বন্ধু বান্ধৱীসকল আনন্দ চন্দ্ৰৰ লগত ৰিলেটেড দুই এটা কথা আপুনি জানি থক যে আনন্দ চন্দ্ৰ বৰুৱাক নাইণ্টিন ছিক্সটি নাইন চনত বৰপেটাত অসম সাহিত্য সভাৰ সভাপতি আছিল আৰু আনন্দ চন্দ্ৰ বৰুৱাক নাইনটিন চেভেণ্টি অৰ্থাৎ ঊনৈছশ সত্তৰ চনত পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰা হৈছিল ছ' নেক্সট প্ৰশ্নটো চাওক নেক্সট প্ৰশ্নটোত কি আছে প্ৰশ্ন নম্বৰ সাত হু হেড ৰিটেন দ্য বুক নেইমড প্ৰহ্লাদ চৰিত্ৰ অৰ্থাৎ প্ৰহ্লাদ চৰিত্ৰ কোনে লিখিছিল আৰু এই প্ৰশ্নৰ শুদ্ধটো ৰৈছে অপচন নম্বৰ এই হেম সৰস্বতী হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত্ৰ লিখিছিল হেম সৰস্বতীৰ উল্লেখনীয় কৰ্মৰাজি উল্লেখনীয় কৰ্মৰাজি আহিলে হেম সৰস্বতীৰ উল্লেখনীয় কৰ্মৰাজি আহিলে আপুনি প্ৰহ্লাদ চৰিত্ৰ লিখিব আৰু হেম সৰস্বতীৰ আৰু এটা উল্লেখনীয় কৰ্মৰাজি হৈছে যে হৰগৌৰী সংবাদ আপুনি মনত ৰাখিব হৰগৌৰী সংবাদ আৰু প্ৰহ্লাদ চৰিত্ৰ হৈছে হেম সৰস্বতীৰ উল্লেখনীয় কৰ্মৰাজি চ' আহক আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত কি আছে হুইচ আছামিছ পইট হেড ট্ৰাঞ্চলেটেড বাল্মিকি ৰামায়ণ ইন টু আছামিছ ৱাৰ্ড সপ্তাক্ষণ ৰামায়ণ অৰ্থাৎ কোন অসমীয়া কবিয়ে বাল্মিকী ৰামায়ণক সপ্তখণ্ড ৰামায়ণলৈ অনুবাদ কৰিছিল আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিছে অপশ্যন নম্বৰ বি মাধৱ কন্দলী মাধৱ কন্দলীয়ে বাল্মিকী ৰামায়ণক সপ্তকন্দ ৰামায়ণলৈ অসমীয়াত অনুবাদ কৰিছিল আপুনি মনত ৰাখিব মাধৱ কন্দলী মহেন্দ্ৰ কন্দলী নহয় মহেন্দ্ৰ কন্দলী আছিল শংকৰদেৱৰ গুৰু শংকৰদেৱৰ গুৰু আছিল মহেন্দ্ৰ কন্দলী আৰু বালমিকি ৰামায়ণৰ শব্দখণ্ডলৈ অসমীয়ালৈ অনুবাদ কৰিছিল মহেন্দ্ৰ মহেন্দ্ৰ কন্দলীয়ে চ' আপুনি মনত ৰাখিব ত' বোলক আমি নেক্সট প্ৰশ্নটোত চাওঁ নেক্সট প্ৰশ্নটোত কি আছে দ্য আছাম চিল্ক ইণ্ডাষ্ট্ৰী ইজ মেইনলি চেণ্টাৰড ইন অৰ্থাৎ অসম ৰেচম উদ্যোগ ক'ত অৱস্থিত আৰু এই প্ৰশ্নৰ শুদ্ধটোত হৈছে অপশ্যন নম্বৰ ডি চুৱালকুছি অৰ্থাৎ শুৱালকুছিয়াত অসম চিল্ক ইণ্ডাষ্ট্ৰী অসম ৰেচম উদ্যোগ অৱস্থিত ত' বোলক নেক্সট প্ৰশ্নটো লৈ আগবাঢ়োঁ নেক্সট প্ৰশ্নত কি আছে শংকৰদেৱ হেড এষ্টাব্লিছ দ্য ফাৰ্ষ্ট নামঘৰ এট অৰ্থাৎ শংকৰদেৱে প্ৰথম নামঘৰ ক'ত স্থাপন কৰিছিল আৰু এই প্ৰশ্নটোৰ শুদ্ধটোত হৈছে অপশ্যন নম্বৰ চি বৰদোৱা বৰদোৱাত শংকৰদেৱে প্ৰথম নামঘৰ স্থাপন কৰিছিল আপুনি মনত ৰাখিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় চ' বন্ধু বান্ধৱীসকল আশা কৰিলোঁ আপোনাক বুজাব পাৰিলোঁ তবলৈকে আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত কি আছে হু হেড এষ্টাব্লিছ দ্য বৰপেটা ছাত্ৰ ইন বৰপেটা অৰ্থাৎ বৰপেটাত বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল এই প্ৰশ্নটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আপুনি মনত ৰাখিব ছ' এই প্ৰশ্নটোৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন নাম্বাৰ বি মাধৱদেৱ মাধৱদেৱে বৰপেটাত বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল শংকৰদেৱে বৰদোৱাত নামঘৰ প্ৰতিষ্ঠা কৰিছিল আৰু মাধৱদেৱে বৰপেটাত বৰপেটা সত্ৰ প্ৰতিষ্ঠা কৰিছিল চ' আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটোত কি আছে হু এড এষ্টাব্লিছ দা বৰ্মন ডাইনেচিটি ইন আছাম অৰ্থাৎ বৰ্মন ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল অসমত ছ' এই প্ৰশ্নটোৰ কাৰেক্ট আঞ্চাৰটো হৈছে অপশ্যন নম্বৰ এ পুষ্য বৰ্মন অৰ্থাৎ পুষ্য বৰ্মনে অসমত প্ৰথম বৰ্মন ৰাজবংশৰ প্ৰতিষ্ঠা কৰিছিল ছ' আহক আমি নেক্সট প্ৰশ্নটো চাওঁ নেক্সট প্ৰশ্নটো আছে প্ৰশ্ন নম্বৰ থাৰ্টিন হুচ স্বৰ্গদেউ শ্বিফটেড দ্য কেপিটেল অফ দ্য আহোম কিংডম ফ্ৰম গড়গাঁও টু ৰংপুৰ কোনজন আহোম স্বৰ্গদেউ আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰিত কৰিছিল আপুনি মনত ৰাখিব গড়গাঁৱৰ পৰা ৰংপুৰলৈ চ' এই প্ৰশ্নটোৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন নম্বৰ ডি ৰুদ্ৰসিংহ আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহই তেওঁলোকৰ আহোমৰ ৰাজধানী গড়গাঁৱৰ পৰা ৰংপুৰলৈ স্থানান্তৰিত কৰিছিল আপুনি মনত ৰাখিব ছ' নেক্সট প্ৰশ্নটো চাওক নেক্সট প্ৰশ্নটো কি আছে হুইচ আহোম কিং ইজ অলছ' নৌন এজ বামুণী কোঁৱৰ বামুণী কোঁৱৰ বুলি কোনজন আহোম ৰজাক জনা যায় আপুনি মনত ৰাখিব বামুণী কোঁৱৰ আৰু বামুণী কোঁৱৰ বুলি কোনজন আহোম জনা যায় অপশ্যন নম্বৰ বি চুধাংফা চুডাংফাক বামুণী কোঁৱৰ বুলিও জনা যায় বা জনা গৈছিল চ' নেক্সট প্ৰশ্নটো চাওক নেক্সট প্ৰশ্নটোত কি আছে প্ৰশ্ন নম্বৰ ফিফটিন হু হেভ ডিচক'ভাৰ্ড টি প্লেণ্টছ ইন আছাম ইন দ্য ইয়াৰ এইটিন টুৱেণ্টি থ্ৰী অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰিছিল কিমানজনত এইটিন টুৱেণ্টি থ্ৰী ওঠৰশ তেইছ চনত আৰু এই প্ৰশ্নটোৰ কেৰেক্ট আনচাৰটো হৈছে অপশ্যন নম্বৰ ডি ৰবাৰ্ট ব্ৰুচ ৰবাৰ্ট ব্ৰুছে অসমত এইটিন টুৱেণ্টি থ্ৰী চনত চাহ গছ আৱিষ্কাৰ কৰিছিল এই প্ৰশ্নটোত বহুতকেইটা প্ৰশ্ন সোমাই আছে যে প্ৰথমে অসমত চাহ গছ কোনে আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট ব্ৰুছে কিমান চনত এইটিন টুৱেণ্টি থ্ৰী চনত চ' আপুনি মনত ৰাখিব ত' বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আমি এইকেইটাই প্ৰশ্ন পিক কৰিছোঁ চ' এই ভিডিঅ'টোত দিয়া প্ৰত্যেকটো প্ৰশ্নই বহুত বেছি ইম্পৰ্টেণ্ট হয় আপুনি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ ভালকৈ মনত ৰাখিব লগত ৰিলেটেড যিবোৰ প্ৰশ্ন আলোচনা কৰা হৈ গৈ আছে সেইবোৰো আপুনি মনত ৰাখিব বন্ধু বান্ধৱীসকল আশা কৰিলোঁ আপোনাক মই কিবা ভাল শিকাব পাৰিলোঁ এই ভিডিঅ'টোত আপুনি এটা লাইক কৰক আপোনাৰ এটা এটা লাইক আমাক বহুত বেছি মটিভেট কৰে বন্ধু বান্ধৱীসকল আপুনি এই ভিডিঅ'টোত এটা কমেণ্ট কৰক আপোনাৰ কমেণ্টে আমাক বহুত বেছি উৎসাহ যোগায় এই চেনেলটো আপুনি ছাবস্ক্ৰাইব নিশ্চয় কৰিব কাৰণ আমি সন্ধিয়া ছয় বজাত আৰু সাত বজাত দুটা ভিডিঅ' ডেইলি আপলোড কৰোঁ আপোনালোকৰ বাবে যাতে আপোনালোকে ভাল প্ৰিপেৰেশ্যন কৰিব পাৰে ছ' আপুনি চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব বন্ধু বান্ধৱীসকল মই আপোনালোকক আকৌ ৰিমাইণ্ড কৰি দিওঁ যে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আমাৰ ইনষ্টাগ্ৰাম ফেচবুক আৰু টেলিগ্ৰামৰ লিংক আছে আপুনি তাত গৈ আমাক জইন কৰিব কাৰণ আমি ভিডিঅ'ত যিবোৰ কণ্টেণ্ট নিদিওঁ প্ৰিমিয়াম কণ্টেণ্ট হয় আৰু ভাল পি ডি এফবোৰ হয় সেইবোৰ আমি তাত আপোনালোকৰ বাবে শ্বেয়াৰ কৰোঁ আপোনালোকক আমি প্ৰভাইড কৰোঁ চ' আপুনি বিশেষকৈ আমাক টেলিগ্ৰামত নিশ্চয় ফ'ল' কৰিব লগতে আমাক ইনষ্টাগ্ৰাম ফেচবুকতো ফ'ল' কৰিব ত' বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো ইমানখিনিলৈ চোৱাৰ বাবে আপোনাক বহুত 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 বেছি ধন্যবাদ আপোনাৰ লগত লগ পাম আৰু এটা ভাল ভিডিঅ'ত সন্ধিয়া সাত বজাত তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক জয় অসম